কোনোজনে বাহিত বজাইছে বিয়া নামৰ সুৰ। গাইছে বিহু নাম। এ সঁচাকে কৈছো, এ জয়ামাই আনিম নো বিয়া কৰাই, এ জয়ামাই আনিম নো বিয়া কৰাই, এ জয়ামাই অহা নো বহাগতে বুলি। আয়তীৰ মুখৰ বিয়া নামেৰে ৰজন জনালে চৌদি। গুৱাহাটীৰ প্ৰমোদ তালুকদাৰ সোঁৱৰণী বৃদ্ধাশ্ৰমত বিবাহৰ আনন্দ। প্ৰেমে নামানে বয়সৰ বাধা, তাৰেই পুনৰবাৰ প্ৰমাণ হ'ল মহানগৰীৰ প্ৰমোদ তালুকদাৰ সোঁৱৰণী বৃদ্ধাশ্ৰমত। অহা বছৰৰ 24 জানুৱাৰীত বিবাহ পাশত আবদ্ধ হ'ব বৃদ্ধাশ্ৰমৰ 71 বছৰীয়া ককা আৰু 65 বছৰীয়া আইতা। ককাৰ নাম পদ্মেশ্বৰ গোৱালা আৰু আইতাৰ নাম জয়া। অবিবাহিত দুই ককা আইতা থাকে বৃদ্ধাশ্ৰমত। বৃদ্ধাশ্ৰমত থাকোঁতেই আইতা আৰু ককাৰ মাজত হ'ল প্ৰেমৰ আদান প্ৰদান। ককাৰো কেও কিছু নাই আৰু আইতাৰো নাই নিজৰ পৰিয়াল বুলিবলৈ। ককায়ে গান গায় আৰু আইতাই ভাল পায় ককাৰ গান। নহয় জীৱন মুকুতা এন্ধাৰতে জিলিকা, দুখ আৰু সন্তাপে অমৰ নাচনি, মৰম বোলাই দিবা পাহৰিব নোৱাৰা। ককাৰ গান শুনি শুনিয়েই জয়া আইতা প্ৰেমত পৰিল পদ্মেশ্বৰ ককাৰ আৰু প্ৰস্তাৱ দিলে বিবাহৰ। আজি গুৱাহাটীৰ প্ৰমোদ তালুকদাৰ সোঁৱৰণী বৃদ্ধাশ্ৰমত ককা আইতাই ল'লে বিয়াৰ দিন। আমি দুইটা অলপ হেৰি হ'লোঁ হৈ ওলোতে, তেতিয়া উৎপল আৰু তৃষ্ণাই আমাক বিয়াখন পাতি দিবলৈ সমৰ্থন হৈছে। চিনাকি কেনেকৈ হ'ল, ক'ত লগ পালে? চিনাকি মানে মই বেলতলাতে আছিলোঁ, মই এমাহৰ পিছত পদ্ম আহিছে। তাৰপিছৰ পৰা বিহু গান গায়, হিন্দী গান গায়, গায় গায় তেনেকৈ হেৰি হ'ল আৰু। গান গাই ভাল লাগিলে। তাৰপিছত উৎপল আৰু তৃষ্ণাই ধৰি আমাক বিয়াখনৰ হেৰি কৰিছে আৰু। দৰাই ইয়াত থাকিব, কইনা মত ঘৰীয়া পৰা দৰাই লৈ আহিবগৈ বিয়া পাতি। আপুনি ক'ত আহিব? ইয়ালৈ আহি যাব, হাতীগাঁৱলৈ আহিব, ইয়ালৈ আহিব লাগিব। এইজন মোৰ সখী, সখীয়নী। ককায়ো ক'লে জয়াৰ প্ৰেমৰ প্ৰস্তাৱ মই প্ৰত্যাখ্যান কৰিব নোৱাৰিলোঁ, সেয়েহে মত দিলোঁ বিয়াত বহাৰ। কেতিয়া কি হ'ল কি নহ'ল সেইটো একো গমেই নাপাওঁ। ভাল লাগিলে, তেখেতৰো কোনো নাই, মোৰো কোনো নাই, লোকৰ ঘৰত থাকি ডাঙৰ হোৱা। গতিকে কিবা এটা তাই প্ৰস্তাৱ আগবঢ়ালে, প্ৰস্তাৱটো মোৰ গ্ৰহণ কৰিবই লাগিব। ককা আইতাৰ বিবাহক লৈ উৎফুল্লিত বৃদ্ধাশ্ৰমৰ সকলো আৱাসী। কোনোৱে ক'লে এতিয়া এই বয়সত এজন আনজনৰ লগৰী হ'ব। মই সখী, ভাল লাগিছে, আমি খুব আনন্দ পাইছোঁ। এজনে এজনৰ আশ্ৰয় এই বয়সতহে লাগে, আপদে বিপদে থিয় হ'লে এজনৰ ওচৰত এজন থাকিব। গতিকে এইটো খুব দৰকাৰ যে তেওঁলোকে এজনে এজনক বুজি পায় খুব ভালকৈ আৰু আণ্ডাৰষ্টেণ্ডিং হয়, বুজাবুজিৰ ভিতৰত চলে, তেনেহ'লে বৰ আনন্দত থাকিব পাৰিব, স্বাস্থ্যও ভাল হ'ব, মন ভাল হ'লে স্বাস্থ্য ভাল হৈ যাব। গোটেই অসমবাসীকে মই কৈছোঁ, গোটেই অসমবাসী আহিলে যথেষ্ট মানে আমি সুখী হ'ম, আনন্দিত হ'ম। বৃদ্ধাশ্ৰমৰ তত্ত্বাৱধায়ক উৎপল হৰ্ষবৰ্ধনেও জনালে কেনেকৈ আয়োজন কৰা হৈছে ককা আইতাৰ বিয়াখন। আৰু আমি গোটেইবিলাকে আলোচনা কৰি তেতিয়া সুধিলোঁ, তেওঁলোকেও মত দিলে আৰু তেনেকৈ আমি দিন বাৰ চাই অহা জানুৱাৰী মাহৰ 24 তাৰিখে আমি বিয়াখন ঠিক কৰিলোঁ। আৰু তেওঁলোকৰ দুয়ো ঘৰৰ যি আত্মীয়, নিজৰতো নাই, যি ভাগি গোষ্ঠী বা যি আছে তেওঁলোকেও সন্মতি দিলে। সকলোৰে সন্মতিত এই 24 জানুৱাৰীত বিয়াৰ দিনটো ধাৰ্য কৰা হৈছে। অহা বছৰ জানুৱাৰী মাহৰ 24 তাৰিখে বেলতলাৰ পৰা ককা যাব মঠঘৰীয়াৰ পৰা আইতাক বিয়া কৰাই আনিবলৈ। ককা আইতাৰ যুগ্ম জীৱন সুখৰ হওক, আমিও জনালোঁ শুভকামনা। কেমেৰা পাৰ্চন হিৰণ্যৰ সৈতে অভিলাষা বৰাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নিউজ লাইভ।